নমস্কার এই মুহূর্তত আহি পৰিছে এখন দিয়ে কেবাটাও বিগ ব্রেকিং নিউজ আজি হৈছে 8 আগষ্ট অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰ সমূহ নিতো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটোত এটা লাইক কৰি দিব এই মুহূর্তত জনা জনা ব্রেকিং নিউজ এবাৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে হৰফ হৈ পৰিছে হাংখত গৌৰৱ গগৈ গৌৰৱ গগৈ আজি সদৰত কৈছে সবকা সাথ সবকা বিকাশৰ কথা কোৱা মোদি চৰকাৰে বিচাৰে কেৱল পুঁজিপতিৰ বিকাশ মোদি চৰকাৰৰ বিকাশৰ নমুনা সংসদত উদঙালে গৌৰৱ গগৈ পৰৱৰ্তী খবৰটো হৈছে এইবাৰ আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱালৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার এক আহ্বান পৰেশ বৰুৱা অসমলৈ ঘূৰি আহক পৰেশ বৰুৱা এবাৰ অসমলৈ আহি চাওক বিৰাখী তিৰাখীৰ পৰিবেশ আৰু এতিয়া নাই পৰেশ বৰুৱা এতিয়া অসমলৈ আহিলে আগৰ অসম আৰু এতিয়াৰ অসমৰ পার্থক্য বুজি পাব আন এটা খবৰ হৈছে স্বামীক কেতিয়াও হেলমেট নিপিন্ধাকৈ বাইক চলাবলৈ নিদিব এবাৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই এই আহ্বান জনাইছে পত্নীসকল স্বামী কেতিয়াও হেলমেট নিপিন্ধাকৈ বাইক চলাবলৈ নিদিব বুলি মহিলাসকললৈ এই আহ্বান মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার আন এটা খবৰ হৈছে ডিজিপি জিপি সিংৰ পদোন্নতি জিপি সিংলৈ কেন্দ্রৰ সঞ্চালক প্রধানৰ ৰেংক মোদী কেবিনেটৰ নিয়োগ কমিটিৰ নিৰ্দেশনা 1991 অসম মেঘালয় কেডাৰৰ আইপিএছ জিপি সিং দেশৰ 14 গৰাকীকৈ জ্যেষ্ঠ আইপিএছ বিষয়াক পদোন্নতি দিয়া হৈছে 1991 চনৰ অসম মেঘালয় কেডাৰ আইপিএছ হৈছে জিপি সিং দেশৰ 14 গৰাকীকৈ জ্যেষ্ঠ আইপিএছ বিষয়াক পদোন্নতি কৰা হৈছে তাৰ ভিতৰত ডিজিপি জিপি সিং হৈছে এজন পৰৱৰ্তী খবৰটো হৈছে লুৰিণজ্যোতি গগৈ হিমন্ত বিশ্ব শর্মাৰ চৰকাৰক লৈ হৰফ হৈছে কাৰণ অসম চৰকাৰে এতিয়া অসমৰ মাটি অসমৰ 18খন জিলাৰ 2 লাখ হেক্টৰ ভূমিত কেন্দ্ৰীয় চৰকাৰে ভূজ্য তেলৰ উৎপাদনৰ তৈল খেজুৰ অর্থাৎ অইল পামৰ খেতি কৰিবৰ বাবে অনুমোদন জনাইছে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ ইয়া পৰিবেশ বিরোধী আৰু জনস্বার্থ বিরোধী সিদ্ধান্ত বুলি মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে অইল পাম উৎপাদনকারী দেশসমূহৰ পৰিবেশগত দিশৰ অভিজ্ঞতা আৰু ইতিহাস এই ক্ষেত্ৰত মুঠেই ইতিবাচক নহয় মালয়েছিয়া ইন্দোনেছিয়া পাপুয়া নিউ গিনিয়াৰৰ দৰে দেশে অইল পামৰ উৎপাদন কৰি যথেষ্ট পৰিবেশগত লোকচানৰ সন্মুখীন হৈছে শ্ৰীলংকা ইন্দোনেছিয়া আদি দেশত পাম খেতি সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হৈছে এজোপা পৈন তৈল খেজুৰে দৈনিক 300 লিটাৰ পৰ্যন্ত ভূ গৰ্ভস্থ পানী শোষণ কৰাৰ লগতে বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি কৰে বুলি পৰিৱেশবিদে আন্তঃৰাষ্ট্ৰীয় স্তৰত মত প্ৰকাশ কৰিছে জৈৱ বৈচিত্ৰতাৰ প্ৰতি চৰম ভাবুকিৰ সৃষ্টি কৰা পাম অইলৰ খেতিয়ে মৰুভূমি সদৃশ পৰিৱেশৰ সৃষ্টি কৰিব আন এটা খবৰ হৈছে কাৰাগাৰত সন্ত্ৰাসবাদীৰ বাবে সংৰক্ষিত কোঠাত ৰখা হৈছে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানক কাৰাগাৰত থকা সন্ত্ৰাসবাদীৰ বাবে সংৰক্ষিত কোঠাত ৰখা হৈছে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানক আৰু ইয়াক লৈ এতিয়া পাকিস্তানত বিভিন্নজনে প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে ইমৰান খানৰ অধিবক্তা নিয়াম হাইদৰ পান জুথাৰে সোমবাৰে ইছলামাবাদ উচ্চ ন্যায়ালয়ত দাখিল কৰা আবেদনত এই দাবী উত্থাপন কৰিছে ইছলামাবাদৰ আচলতে আদালতে শনিবাৰে ইমৰান খানক দুৰ্নীতিৰ গোচৰত 3 বছৰৰ কাৰাদণ্ডৰ শাস্তি প্ৰদান কৰিছে শাস্তি ঘোষণাৰ পিছদিনা ইমৰান খানক লাহোৰৰ জামান পাৰ্কৰ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল গ্ৰেপ্তাৰ হোৱাৰ পিছত তেওঁ পঞ্জাৱৰ কুখ্যাত এটক জেললৈ প্ৰেৰণ কৰা হৈছে ইয়াত ৰখা বন্দীসকলৰ ভিতৰত দোষী সাব্যস্ত হোৱা সন্ত্ৰাসবাদীও আছে পাকিস্তান তেহৰিক ই ইনচাফৰ দলৰ মুৰব্বী অধিবক্তা নিয়ামে ইমৰান খানক এট কাৰাগাৰত বন্দী কৰি ৰখা বিষয়টো অবৈধ বুলি ঘোষণা কৰাৰ লগতে তেওঁক ৰাৱালপিণ্ডিৰ আদিয়ালা কাৰাগাৰলৈ স্থানান্তৰৰ আৰ্জি জনাই ইছলামাবাদ উচ্চ ন্যায়ালয়ত আবেদন দাখিল কৰে একেখন আবেদনতে ইমৰান খানক কাৰাগাৰত প্ৰথম এ শ্ৰেণীৰ সুবিধা প্ৰদান কৰিবলৈ অনুৰোধ জনোৱা হৈছে আবেদনখনত কোৱা হৈছে যে প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানক 99 বৰ্গফুট জোখৰ এটা কোঠাত ৰখা হৈছে তেওঁৰ কোঠাৰ লগত সংলগ্ন শৌচাগাৰটো লেতেৰা
সেলটো লেতেরা সাধারণত এই সেলটো সন্ত্রাসবাদীর ভাবে সংরক্ষিত থাকে 1905 চনৰ পৰা 1906 চনত ব্ৰিটিছ চৰকাৰে নিৰ্মাণ কৰিছিল এটক কাৰাগাৰ এইটো 67 একৰ মাটিত নিৰ্মাণ কৰা হৈছে আবেদনখনত কোৱা হৈছে যে কু অভিপ্ৰায় আৰু চৰকাৰী হেচাত ইমৰান খানক কাৰাগাৰত গুৰুতৰ অপৰাধী দৰে ব্যৱহাৰ কৰা হৈছে আন এটা খবৰ হৈছে মণিপুৰ সম্পৰ্কে মোদীৰ মৌনতা ভাঙিবলৈ লোকসভাত গৰ্জন সাংসদ গৌৰৱ গগৈৰ কংগ্রেস নেতা গৌরব গগৈয়ে আজি লোকসভাত প্রধানমন্ত্রী নরেন্দ্র মোদীর সরকারের বিরুদ্ধে অনাস্থা প্রস্তাবক লৈ বিতর্ক আরম্ভ করে তেও কয় যে বিরোধী ইন্ডিয়াই মণিপুরের ক্ষেত্রত সরকারের মৌনতার ভাবেই অনাস্থার প্রস্তাব আনিছে গৌরব গগৈয়ে কয় যে আমি অনাস্থার প্রস্তাব আনিবলৈ বাধ্য এটো কেতিয়াও সংখ্যার কথা নাছিল বরঞ্চ ই মণিপুরের ভাবে ন্যায়ের কথা আছিল মই এই প্রস্তাব আগবঢ়াইছো যাতে এই সদনে সরকারের উপর অনাস্থা প্রকাশ করে ইন্ডিয়াই মণিপুরৰ বাবে এই প্ৰস্তাৱ আনিছে মণিপুৰে ন্যায় বিচাৰে গগৈয়ে সংসদত আজি এই মন্তব্য কৰিছে গৌৰৱ গগৈয়ে কৈছে আজি লৈকে মণিপুৰলৈ কিয় নগল প্ৰধানমন্ত্রী মোদী অৱশেষত মণিপুৰত কথা কবলৈ প্ৰায় 80 দিন কিয় লাগিল আৰু যেতিয়া তেওঁ কথা কলে তেতিয়া মাত্ৰ 30 ছেকেণ্ডৰ বাবে হে কলে কিয় এতিয়া লৈকে মণিপুৰৰ মুখ্যমন্ত্রীক বৰখাস্ত কৰা হোৱা নাই গৌৰৱ গগৈয়ে বিতৰ্কত এই প্ৰশ্ন উত্থাপন কৰিছে মোদী চৰকাৰক উদ্দেশ্য কৰি পৰৱৰ্তী খবৰটো হৈছে অবৈধ ধনৰ লেনদেন ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীলৈ ইডিৰ সমন জাৰি এজনৰ পাছত আন এজন নেতালৈ সমন জাৰি কৰিছে ইডিয়ে এবাৰ অবৈধ ধনৰ লেনদেন সম্পৰ্কীয় গোচৰৰ বাবে সমন জাৰি কৰিছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সুৰেণক হেমন্ত সুৰেণক 14 আগষ্টত সুধা পোছাৰ বাবে ইডিয়ে মাতি পঠিয়াইছে ইডিয়ে অভিযোগ কৰিছে যে মুখ্যমন্ত্ৰী সুৰেণৰ সৈতে তেওঁৰ পৰিয়ালৰ সদস্যসকলো ভূমি কেলেংকাৰীত জড়িত হৈ আছে এতিয়ালৈকে গোচৰটো 13 জন লোকক গ্ৰেপ্তাৰ কৰা হৈছে ভূমি কেলেংকাৰী গোচৰত ইয়াৰ পূৰ্বে ইডিয়ে 2022 চনৰ 18 নৱেম্বৰত মুখ্যমন্ত্ৰীগৰাকীক 10 ঘণ্টা জেৰা কৰিছিল ইয়াৰ পাছত এইবাৰ পুনৰ তেওঁক সমন জাৰি কৰিছে রামজির ভূমি কেলেঙ্কারি এই মুহূর্তে জনা যারা ব্রেকিং নিউজ বিজেপি সরকারের বিরুদ্ধে এবার সরব হয়ে পড়ছে এজন ব্যক্তি বিজেপি সরকারখনে ঘৃণনীয়ভাবে সাম্প্রদায়িক প্রচার অব্যাহত রাখব খুঁজিছে সাম্প্রদায়িক সংঘর্ষত বিজেপিয়ে উচতনি দিব আর সংঘর্ষর সৃষ্টি হব সেই সময়ত আরক্ষী নিষ্ক্রিয় ভূমিকা গ্রহণ করব সাম্প্রদায়িক সংঘর্ষর দ্বারা বিজেপিয়ে ভারতবর্ষক বিভাজন করবলৈ চেষ্টা করব এবার বিজেপি সরকারের বিরুদ্ধে সরব হয়ে সংবাদ মাধ্যমের আগত এই মন্তব্য করেছে এইজন ব্যক্তিয়ে আন এটা খবর হয়েছে মৌলানা বদরুদ্দিন আজমলে কংগ্রেসক উভতি ধরলে কংগ্রেস শূন্য হব বিজেপি উৎখাত করবলৈ আজমলর পদক্ষেপ প্রশংসনীয় বলে মন্তব্য করেছে কংগ্রেসের নিলম্বিত বিধায়ক শেরমান আলী আহমেদে শেরমান আলী আহমেদে কৈছে যে বর্তমান সময়ত যদি আজমলে কংগ্রেসক উভতি ধরে তেতিয়াহলে কংগ্রেস শূন্য হয়ে পড়বে